নমস্কাৰ বন্ধুসকল আয়ুষ্মান ভাৰতে বিভিন্ন ধৰণৰ পোষ্ট ৰিলিজ কৰিছে ইয়াৰ ভিতৰত মুখ্য আছে এএনএম জিএনএম শ্বপকিপাৰ আৰু এনেকুৱা ধৰণৰ বহুতো পোষ্ট আছে আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম সেই পোষ্টবোৰৰ বিষয়ে আপুনি কেনেদৰে এপ্লাই কৰিব পাৰিব ষ্টেপ বাই ষ্টেপ প্ৰসেছ আপোনালোকক দেখুৱাই দিম আৰু যদি পোষ্টবোৰৰ বিষয়ে আপুনি বিতংভাৱে জানিব বিচাৰে তেতিয়াহ'লে ডেছক্ৰিপশ্যনত থকা লিংকত গৈ চাব পাৰে নাইবা আপুনি সাৰ্চ কৰিব পাৰে jobinassam.in আৰু তাতে আপুনি গোটেইখিনি তথ্য পাই যাব সো এপ্লাই কৰাৰ কাৰণে আপুনি ডেছক্ৰিপশ্যনত থকা এপ্লাই লিংকত ক্লিক কৰিব আৰু এপ্লাই লিংকত ক্লিক কৰিলে আপুনি এইটো পেজত আহি যাব য'ত আপুনি প্ৰথমতে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আৰু ৰেজিষ্ট্ৰেশ্যন কৰাৰ কাৰণে আপুনি পোষ্টটোৰ বিষয়ে জানিব লাগিব আৰু পোষ্টটোৰ বিষয়ে জানিবলৈ আপুনি ডেছক্ৰিপশ্যনত থকা লিংকত আপুনি গোটেইখিনি তথ্য পাই যাব সো এতিয়া ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে আপুনি পাৰ্চনেল ডিটেইলছখিনি ফিল কৰিব যেনে আপোনাৰ কোনটো পোষ্টৰ কাৰণে এপ্লাই কৰিব আপোনাৰ নাম আপোনাৰ ডেট অফ বাৰ্থ কণ্টেক্ট নাম্বাৰ আৰু ইমেইল আইডি এইখিনি ফিল কৰাৰ পিছত আপুনি ৰেজিষ্টাৰত ক্লিক কৰিব ৰেজিষ্টাৰত ক্লিক কৰাৰ পিছত আপোনাৰ মোবাইল নম্বৰত ওটিপি এটা যাব আৰু ওটিপিটো যোৱাৰ পিছত আপুনি ভেলিডেট কৰি আপোনাৰ ৰেজিষ্ট্ৰেশ্যনটো কমপ্লিট কৰিব এবাৰ আপুনি লগইন কৰিব লাগিব আৰু লগইন কৰাৰ কাৰণে আপুনি প্ৰথমতে এপ্লিকেণ্ট সিলেক্ট কৰিব তাৰপিছত আপুনি যিটো পোষ্টৰ কাৰণে এপ্লাই কৰিব সেই পোষ্টটো সিলেক্ট কৰিব আৰু পোষ্টটো সিলেক্ট কৰাৰ পিছত আপুনি ইয়াতে মোবাইল নম্বৰ আৰু নিজে যিটো পাছৱৰ্ড ক্ৰিয়েট কৰিছে সেই পাছৱৰ্ডটো টাইপ কৰিব তাৰপিছত আপুনি কেপচা কোডটো সিলেক্ট কৰি লগইনত ক্লিক কৰিব আৰু লগইনত ক্লিক কৰাৰ লগে লগে আপুনি লগইন হৈ যাব সো লগইন হোৱাৰ পিছত 6টা ষ্টেপ আছে আৰু 6টা ষ্টেপত প্ৰথম ষ্টেপটো হ'ল বেসিক ডিটেইলছ আৰু ইয়াতে আপুনি নিজৰ বেসিক ডিটেইলছখিনি ফিল কৰিব যেহেতু আপুনি ৰেজিষ্ট্ৰেশ্যনৰ সময়ত কিছুমান ডিটেইলছ দি গৈছিল সো এতিয়া আপুনি দুটা এটা ডিটেইলছ যিখিনি বাকি আছে সেইখিনি ভৰিব লাগিব এইবাৰ আপুনি ফিল কৰিব লাগিব ইজেন্সিয়েল কোৱালিফিকেশ্যন যেটো আপুনি সিলেক্ট কৰা পোষ্টৰ কাৰণে ইজেন্সিয়েল কোৱালিফিকেশ্যন দিয়া আছিল সেইটো আপুনি ফিল কৰিব লাগিব আৰু এই ইজেন্সিয়েল কোৱালিফিকেশ্যন আপুনি কোৰ্সটোৰ নাম লিখিব লাগিব কোৰ্সটোৰ ডিউৰেশ্যন লিখিব লাগিব কিমান বছৰৰ আছিল কোৰ্সটোৰ ষ্টাৰ্ট ডেট এণ্ড ডেট কোন ইনষ্টিটিউচনৰ পৰা কমপ্লিট কৰিছে কোন ইউনিভাৰ্চিটিৰ আন্ডাৰত কমপ্লিট কৰিছে এই গোটেইখিনি ডিটেইলছ ফিল কৰিব লাগিব এইবাৰ আপুনি ফিল কৰিব লাগিব আপোনাৰ আদাৰ্স কোৱালিফিকেশ্যনখিনি আদাৰ্স কোৱালিফিকেশ্যন মানে মেট্ৰিক হায়াৰ সেকেন্ডাৰী ডিগ্ৰী কম্পিউটাৰ বা তেনেকুৱা আদাৰ্স যিবিলাক আছে সেই গোটেইখিনি ফিল কৰিব লাগিব আৰু ষ্টেপ বাই ষ্টেপ এইখিনি ফিল কৰিব লাগিব আৰু এটা এটাকৈ এড কৰিব লাগিব এইবাৰ ৱৰ্ক এক্সপিৰিয়েঞ্চ আৰু তাৰ পিছতে আপুনি ফিল কৰিব লাগিব আপোনাৰ আপলোড কৰিব লাগিব আপোনাৰ ডকুমেণ্টছখিনি আৰু গোটেইখিনি ডকুমেণ্টছ আপলোড কৰাৰ পিছত আপুনি ফাইনেল সাবমিট কৰিব আৰু আপোনাৰ ফৰ্ম ফিল আপ সম্পূৰ্ণ